উদ্দেশ্য বাতৰি শেষ হ'লৈ আৰু ইতিমধ্যে আমি জনাইছো যে নগাঁও এনকাউণ্টাৰ ঘটনাৰ প্ৰতিবেদন দাখিল কৰা হৈছে চৰকাৰ প্ৰতিবেদন দাখিল কৰিছে অতিৰিক্ত মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে প্ৰতিবেদনৰ ভিত্তিতে আৰক্ষী সঞ্জাক পঠানলৈ নিৰ্দেশনা জাৰি কৰা হৈছে গুলিচালনাৰ ঘটনা সন্দৰ্ভত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিয়া হৈছে আৰু উপ পৰিদৰ্শক প্ৰদীপ বৰিয়াক তাৎক্ষণিকভাৱে নিলম্বনৰ নিৰ্দেশ নিৰ্দেশনা জাৰি কৰিছে গৃহ আৰু ৰাজনৈতিক বিভাগে সন্দৰ্ভত অধিক জানিবলৈ পোনপটীয়াকৈ আমি গৈছো আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ কাষলৈ নীলোৎপল আমি আপোনাৰ কাষলৈ আহিছো আৰু নগাঁও এনকাউণ্টাৰৰ ঘটনাৰ প্ৰতিবেদন প্ৰকাশ পোৱাৰ লগে লগে নগাঁওবাসী ৰাইজৰ মাজত কেনেধৰণৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে আমি আপোনাৰ জৰিয়তে জানিব বিচাৰিম নিশ্চয় ৰশ্মিতা যি 22 জানুৱাৰীত যি এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছিল ভুৱা এনকাউণ্টাৰ ঘটনা যি সংঘটিত হৈছিলে তাৰ ইতিমধ্যে প্ৰতিবেদন প্ৰকাশ পাইছে আৰু তাৰ পিছতে নগাঁৱত বৰ্তমান নগাঁও ৰাইজে সন্তুষ্টি প্ৰকাশ কৰিছে অসম ছাত্ৰ পৰিষদ তেওঁলোকে প্ৰথম এই প্ৰতিবাদ এই ঘটনাৰ ভিতৰত প্ৰতিবাদ কৰিছিল আৰু অসম ছাত্ৰ পৰিষদৰ কাশ্যপ ফুকন আছে কাশ্যপ অৱশেষত যি আপোনালোকে যি দাবী কৰিছিলে চৰকাৰক যে এক নিৰপেক্ষ তদন্ত লাগে আৰু তদন্তৰ পিছত কিন্তু বৰ্তমান কীৰ্তি কবলক নিৰ্দোষী বুলি কোৱা হৈছে কাৰণ আৰক্ষীৰ কাৰণে দোষ চাপি দিয়া হৈছে কি প্ৰতিক্ৰিয়া কি ক'ব আপোনালোকে নিশ্চিতৰূপে প্ৰথমজন এনেকুৱা মুখ্যমন্ত্ৰী যিজন মুখ্যমন্ত্ৰীয়ে ক্ষিপ্ৰতাৰে যিটো প্ৰতিবাদ দেখিলে নগাঁও ৰাজপথত লগে লগে তেওঁ এজনে তদন্ত কমিটি গঠন কৰি দিলে পৱন বৰঠাকুৰ নেতৃত্বত তেওঁ আহিলে শুনানি ল'লেহি যিহেতু যিজন ফাৰ্মাচিষ্ট আছিলে তেওঁৰ বাহ্য বহুখিনি নিৰ্ভৰ কৰিছিলে এই ক্ষেত্ৰত কিন্তু কাৰণ তেওঁ ফাৰ্মাচিলে গৈছিলে কিন্তু মেডিচিনটো আনিবৰ কাৰণে কাৰণ তেওঁ নিজৰ সেই ফাৰ্মাচিষ্টজনৰ ভাষ্য কিন্তু বহুখিনি নিৰ্ভৰ কৰিছিলে আচল অৰ্থত কিন্তু নগাঁও আৰক্ষী আমি পুনৰ আগতো কৈছোঁ নগাঁও আৰক্ষী এই এনকাউণ্টাৰ ভুল আছিলে এই ভুল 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 যোনটো হৈ গ'ল সেই বস্তুটো কিন্তু পৱন বৰঠাকুৰৰ যিখন প্ৰতিবেদন সম্পূৰ্ণ ওলাই পৰিলে সেইকাৰণে পুনৰবাৰ মাননীয় মুখ্যমন্ত্ৰীজনক ধন্যবাদ জ্ঞাপন কৰিছোঁ পৱন বৰঠাকুৰক ডাঙৰীয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু এটা কথা থাকি গ'ল কিন্তু গ্ৰেপ্তাৰ কথাটো কাৰণ এজন ল'ৰা গুলিবিদ্ধ কৰালে আৰু গুলিবিদ্ধ কৰাৰ পিছত এই মানুহজন কি হ'ব এতিয়া কাৰণ তেওঁলোকে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে আৰু এই আমি জানো মহামান্য ন্যায়ালয়ে বিচাৰাধীন হৈ থাকিব বিচাৰাধীনত এওঁকো গ্ৰেপ্তাৰ ব্যৱস্থা কৰিব আৰু সম্পূৰ্ণ নাগৰিক স্কুলত ভংগ কৰি দিছে কিন্তু নগাঁৱৰ যিধৰণৰ অসামাজিক যিধৰণৰ কাৰ্যকলাপ যোৱা ছমাহৰ বহুখিনি কমিছে কিন্তু ছমাহৰ যিটো ঘটনাক্ৰম যিবিলাক ঘটিছিলে বহুখিনি কিন্তু নগাঁৱৰ অসামাজিক কাৰ্যকলাপ কমিছে বিশেষকৈ নগাঁও চহৰৰ আশে পাশে যিবিলাক ঢিং ৰূপহী বৰদ্ৰবা অঞ্চলত দেখোঁ বিভিন্ন ধৰণৰ ভয়ংকৰ অসামাজিক কাম চলি আছিলে কিন্তু এই কামবিলাক কিন্তু বহুখিনি ক্ষেত্ৰত কিন্তু নগাঁও আৰক্ষীয়ে আমাক নগাঁও ৰাইজক কিন্তু এটা পৰিৱেশ সৃষ্টি কৰি দিছিলে কিন্তু এই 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 প্ৰদীপ বনিয়াৰ নিচিনা এটা কাল্পনিকতাৰ কাৰণে কিন্তু নগাঁও আৰক্ষী বদনামৰ ভাগিদাৰ হ'ব লগা হ'ল কিন্তু সকলো আৰক্ষী কিন্তু সেই ধৰণৰ ব্যৱস্থা নহয় কিন্তু তেওঁলোকে উচ্ছাসেৰে কামবিলাক কৰে কিন্তু পুনৰবাৰ নগাঁও আৰক্ষী আমি উচ্ছাস জনাবলৈ সাজু হৈ আছোঁ নগাঁও আৰক্ষীয়ে সদূৰ কামবিলাক কৰক ভালকৈ কামবিলাক কৰক আমি সদায় নগাঁও আৰক্ষীৰ লগত আছোঁ যোৱা ছমাহৰ যিবিলাক ঘটনাক্ৰম আছিলে সেই ঘটনাক্ৰম ভাল বুলি আমি শলাগ লৈছিলোঁ আকৌ ভাল কামবিলাক কৰক সদায় নগাঁও আৰক্ষীৰ লগত আমি আছোঁ নিশ্চয় নিশ্চয় কি ক'বা মই তোমাৰ পৰা জানিব হয় আমাৰ এই আন্দোলন কৰাৰ মূল কাৰণটো আছিলে কি এজন সাধাৰণ ল'ৰাজাইকো ভুল নাছিলে তাৰ কাৰণে আমি কৰিবলৈ আগবাঢ়িছিলোঁ আৰু সেইবাবে মানে আমি কামটো কৰা আন্দোলনখিনি কৰাৰ পিছত আমাৰ মুখ্যমন্ত্ৰীৰ ওপৰত বা আমাৰ অসম চৰকাৰখনৰ ওপৰত আমাৰ এটা বিশেষ এটা আমাৰ আস্থা আছিলে বা আমাৰ বিশ্বাস এটা আছিলে যে তেওঁলোকে এটা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব আৰু সেইৰূপে তেওঁলোকে আজি এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিলে তাক আমি শলাগ লৈছোঁ আৰু যিদৰে অসম আৰক্ষীয়ে বা আমাৰ নগাঁও আৰক্ষীয়ে আগন্তুক মানে যোৱা কেইদিনমানৰ আগতে বা কেইদিনমান মাহ আগতে তেওঁলোকে বহুত ভাল কাম কৰিছে সেইখিনি আমি শলাগ লৈছোঁ আৰু আমি আমাৰ এটা বিশ্বাস আছে আগলৈকে তেওঁলোক ভাল কাম যদি কৰে আমি কিন্তু তেওঁলোকক শলাগ ল'বলৈ বা আদৰি ল'বলৈ আমি সাজু আছোঁ অঁ নিশ্চিতৰূপে এটা ইতিহাসৰ প্ৰথম হৈছে কিন্তু এনেকুৱা ঘটনা কাৰণ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া কোনো ধৰণৰ চৰকাৰখনে এনেকুৱা ধৰণৰ ব্যৱস্থা কোনো দিনো কৰা নাছিল কিন্তু পোন প্ৰথমবাৰৰ বাবে কিন্তু এনেকুৱা এটা ঘটনা হৈছে ইতিহাসত প্ৰথম এখন চৰকাৰে নিজৰ বিভাগৰ বিষয়া যদি গাফিলতি কৰিছে গাফিলত শাস্তি প্ৰদান কৰিছে কিন্তু এইটো পোন প্ৰথমবাৰৰ বাবে এইখন চৰকাৰ হৈছে সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া কিন্তু পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছে চৰকাৰৰ ভূমিকাক লৈ বৰ্তমান সন্তুষ্ট দল সংগঠন চৰকাৰৰ ভূমিকাক লৈ সন্তুষ্ট কীৰ্তি কমলৰ পৰিয়াল আনকি কীৰ্তি কমলৰ পৰিয়ালে মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছিলোঁ আমি সেই আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যোৱা নিশা কিন্তু এটা কথা ক'ব লাগিব ৰশ্মিতা নগাঁও যি বিভিন্ন ধৰণৰ অসামাজিক কাম কাজ কিন্তু নিয়ন্ত্ৰণত নগাঁও আৰক্ষী সফল হৈছিলে আনন্দ মিশ্ৰাৰ নেতৃত্বত বহু অভিযান চলিছিলে সেই অভিযান সকলোবিলাককো শলাগ লৈছে মাত্ৰ এটা ঘটনাই কিন্তু নগাঁও আৰক্ষীক যথেষ্ট কালিমা সানিলে যিটো ঘটনাৰ বিৰুদ্ধে বৰ্তমান তদন্ত কমিটিয়ে প্ৰতিবেদন দাখিল কৰিছে প্ৰদীপ বনিয়াৰ লগতে এণ্টি নাৰ্কটিক স্কোৱাডৰ যিকেইজন জোৱান এই ঘটনাৰ লগত জড়িত আছিলে আটাইকেইজনৰ বিৰুদ্ধে তদন্ত ব্যৱস্থা কৰা হৈছে প্ৰদীপ বনিয়াক নিলম্বন কৰা হৈছে আন কেইজন জোৱানক ইয়াৰ পৰা বদলি কৰা হৈছে লগতে এণ্টি নাৰ্কটিক স্কোৱাডেই ভংগ কৰি দিয়া হৈছে
আৰু যে কৃতিকমলৰ যে ঘটনা সেই ঘটনাত আৰক্ষী দুখ আছিল বুলি স্পষ্টভাৱে তেতিয়া তদন্ত কমিটিয়ে কৈছে তাৰ পিছত নগাঁৱৰ যে সন্তুষ্টি প্ৰকাশ কৰিছে আৰু চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে ৰফিতা নিশ্চয় আৰু ইতিয়া দেখিবলৈ পোৱা গৈছে যে এই প্ৰতিবেদন প্ৰকাশ পোৱাৰ পিছতে সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে চৰকাৰ পদক্ষেপ শলাগ লোৱা দেখিবলৈ পোৱা গৈছে কিন্তু নীলোৎপল যে আৰক্ষীৰ এটা ভুলৰ বাবে চিৰজীৱনৰ বাবে ঘূনীয়া হ'ব লগা হ'ল এগৰাকী যুৱক যিগৰাকী আচলতে দুচকুৰ সপোন বান্ধি আছিল এগৰাকী দক্ষ আৰক্ষী বিষয়া হোৱাৰ গতিকে সেই যুৱকজন যিহেতু চিৰজীৱনৰ বাবে এটা ভুল এনকাউণ্টাৰ বলি হ'বলগীয়া হ'ল সেই যুৱকজনৰ ক্ষতিপূৰণ হিচাপে টাই হোম ছাত্ৰ সন্থা ইতিমধ্যে বিচাৰিছে উপযুক্ত এটা তেওঁ ক্ষতিপূৰণ অৰ্থাৎ এটা সংস্থাপন বিচাৰিছে গতিকে যিসকল যুৱক এই মুহূৰ্তত আপোনাৰ সৈতে আছে তেওঁলোকে এই সন্দৰ্ভত কিবা ক'ব বিচাৰিব নেকি বা চৰকাৰলৈ কিবা আহ্বান জনাব নেকি নিশ্চয় রশ্মিতা প্রথম অবস্থা টাই আহোম ছাত্রখণ্ড কলে ভুল করা হব ছাত্র পরিষদে আসলে এই যুবকজনের ক্ষতিপূরণ দিয়ে দাবি জানাইছিলে সংস্থাপন দিয়ার কথা কৈছিলে আর কীর্তি কমল যেহেতু ঘূনিয়া হল আপনাদের প্রথম সেই দাবি উত্থাপন করেছিলেন কীর্তি কমলক সরকারভাবে সংস্থাপন দিয়া দিব লাগে কি কব এই সন্দর্ভে নিশ্চিতভাবে আমি সেদিনাও আমি যেটা প্রশাসন আহিছিলে বিষয় আহিছে আমি আমি দাবি কৰিছিলোঁ যে তেওঁক সংস্থাপনৰ ব্যৱস্থা এটা কৰিব লাগে সেইদিনাই কৈছিলোঁ নিৰোষী বুলি আমি সেইদিনাই কৈছিলোঁ আৰু সেইদিনাই কৈছোঁ যে এই এনকাউণ্টাৰ ভুল আছিলে তেওঁ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে এতিয়া আমাৰ চৰকাৰৰ প্ৰতি বিশ্বাস আছে মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰতি বিশ্বাস আছে তেওঁ এই উচিত ব্যৱস্থা ল'ব তেওঁ কাৰণ তেওঁ সপোন দেখা আৰম্ভ কৰিছিলে সপোনবোৰ মৰহি গ'ল এই সময়ত সেইকাৰণে সপোনবোৰ আকৌ চৰকাৰে দেখুৱাই দিয়ক তেওঁ জীৱনৰ কথা এটা আছে সেইকাৰণে আমাৰ মহামান্য ন্যায়ালয়ৰ যি বিচাৰাধীন হৈছে মহামান্য ন্যায়ালয়ে এই ক্ষেত্ৰত ৰায় প্ৰদান কৰিব যে তাৰ ল'ৰাটোৰ ভৱিষ্যতৰ ক্ষেত্ৰত কিন্তু মহামান্য ন্যায়ালয়ে কিন্তু মানৱীয় দৃষ্টিৰে চাব বুলি আমি আশাবাদী নিশ্চয় কীৰ্তি কমলৰ ভাতৃ কৌস্তৱ কমল বৰা কীৰ্তি কমলৰ ভগ্নী নিবেদিতা বৰা তেওঁলোকে নিউজ এটিনৰ কেমেৰাৰ সন্মুখত লুচুপি উঠিছিলে কৈছিলে যে কীৰ্তি কমলৰ এটা সপোন আছিল যে আৰক্ষীৰ বিষয়ত যোগদান কৰি অপৰাধৰ বিৰুদ্ধে সমাজৰ অপৰাধৰ ভিতৰত যুঁজ দিব কিন্তু সেই কীৰ্তি কমলেই দুৰ্ভাগ্যজনকভাৱে আৰক্ষীৰ গুলীত যিহেতু আহত হৈ চিৰদিনলৈ ঘূনীয়া হ'ব লগা হ'ল সেই পৰিয়ালৰ আহ্বান জনাইছে অসম ছাত্ৰ পৰিষদৰ লগতে বিভিন্ন দল সংগঠনে আহ্বান জনাইছে নগাঁও ৰাইজে আহ্বান জনাইছে যে কীৰ্তি কমলক যদি চৰকাৰে সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে কাৰণ যিহেতু তেওঁ ভৱিষ্যতে আগৰ দৰে তেওঁ চলা ফুৰা কৰিব নোৱাৰিবও পাৰে কাৰণ তেওঁ যিহেতু গুলীবিদ্ধ হৈছে আৰক্ষীৰ 9mm পিষ্টলৰ গুলীত গতিকে সেইগৰাকী যুৱকক চৰকাৰে সংস্থাপন দিয়াৰ কথা কৈছে গতিকে অনাগত সময়ত এই বিষয়সমূহত চৰকাৰে কি ভূমিকা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু তাৎক্ষণিকভাৱে চৰকাৰে যি তদন্ত কমিটি গঠন কৰি যি ধৰণৰ এক প্ৰতিবেদন দাখিল কৰিব চৰকাৰে যি ব্যৱস্থা গ্ৰহণ কৰিলে তাক লৈ কিন্তু নগাঁৱৰ সন্তুষ্ট আৰু নগাঁৱত যি এক ব্যাপক প্ৰতিবাদৰ সৃষ্টি হৈছিলে বা সমগ্ৰ ৰাজ্যত যি ব্যাপক প্ৰতিবাদৰ সৃষ্টি হৈছিলে সেই প্ৰতিবাদক কিন্তু আওকাণ নকৰি ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যি তদন্ত কমিটি গঠন কৰি তাৰ পিছত যি ব্যৱস্থা গ্ৰহণ কৰিলে তাক লৈ কিন্তু ৰাইজে সন্তুষ্টি প্ৰকাশ কৰিছে ৰশ্মিতা নিশ্চয়কৈ নীলোৎপল ধন্যবাদ জনাইছোঁ আপোনালৈ আৰু এনেদৰে এতিয়া নগাঁওবাসী ৰাইজেও সন্তুষ্টি প্ৰকাশ কৰিছে পৱন কুমাৰ বৰঠাকুৰৰ এই প্ৰতিবেদন প্ৰকাশ পোৱাৰ পিছতে আৰু ইতিমধ্যে আমি জনাইছোঁ যে কীৰ্তি কমল বৰা যিগৰাকী আচলতে চিৰজীৱনৰ বাবে ঘূনীয়া হ'ব লগা হ'ল গুলীবিদ্ধ হোৱাৰ পিছতে গতিকে তেওঁৰ বাবে এটা সংস্থাপন উপযুক্ত সংস্থাপনৰ দাবী কৰিছে বিভিন্ন দল সংগঠনে উপ পৰিদৰ্শক প্ৰদীপ বনিয়াক তৎক্ষণিকভাৱে ইতিমধ্যে নিলম্বনৰ যি নিৰ্দেশ প্ৰদান কৰা হৈছে সেই নিৰ্দেশনাক লৈ এতিয়া সকলোৱে এনেদৰে আদৰণি জনোৱা পৰিলক্ষিত হৈছে অৰ্থাৎ ন্যায় পোৱা যেন অনুভৱ হৈছে সকলোৱে কিন্তু কীৰ্তি কমল বৰাৰ এটা উপযুক্ত চৰকাৰী সংস্থাপনৰ দাবী জনাইছে বিভিন্ন মহলে।